Voy a más. Friends, Ami Aji is Kaimas Maribo. Hey, do it. I hear small, small, horror size. Tickly. It to upon our Amar Lukel Kai to know. Upon our it is a dark deck is a cola duck too. এ কলাটা যদি দেখিছে এটো আপোনাৰ হৈছে থাইলেণ্ড গাওই যেটো আমাৰ ফার্মিং কৰিবৰ বাবে লৈ আহে কিন্তু যোৱা বছৰ বানপানীত মানে আমাৰ গুটি ফিছৰিব ডুব যোৱাৰ কাৰণে গুটি মানে গুটি পথাৰতে এই মাছটো হৈ গৈছে আৰু ইহটোৰ ব্রিডিং সিস্টেমটো হৈছে একেবাৰে ঘন আপোনাৰ যেটো আপোনাৰ আমাৰ যে জাপানী গাওই তাৰ দৰে ব্রিডিং কৰে ইহতে Hey, I go, এই হব দুখন 15 টা মান হব ডাঙৰ হাম আছে ডাঙৰ তিন দুটা না তিনটা আছে দুটা ডাঙৰ দুটা ডাঙৰ দুটা আছে বাকি এটা সৰু গুটি চেঙেলি এটা গৰৈ মাছ চেঙেলি মাছ কা কি কৰা আৰু স্মল কে কৰা স্মল কে কৰা Give us.
Look at that. Khaba oi tie kawai.